নগাঁওতে ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অব্যাহত। বৰভেটীয়াতে ড্ৰাগছসহ তিনি সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীৰ অভিযানত কেইবালাখ টকাৰ হেৰইনে জব্দ কৰিছে। ধৃত ইছমাইল হুছেইনে লটেফুৰ সৰকাৰ আৰু শ্বহীদুল ইছলাম বুলি জানিব পৰা গৈছে। জব্দকৃত হেৰইনখিনিৰ ওজন প্ৰায় 445 গ্ৰাম। আৰু নগাঁওতে ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অব্যাহত আছে। বৰভেটীতে ড্ৰাগছসহ তিনি সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে। আৰু আৰক্ষীৰ অভিযানতে যিহেতু আৰক্ষীয়ে অভিযান চলাইছিল নগাঁৱত, আৰক্ষীৰ অভিযানকালতে কেইবালাখ টকাৰ হেৰইনে জব্দ কৰিছে। ধৃত ইছমাইল হুছেইনে লটিফুৰ সৰকাৰ আৰু শ্বহীদুল ইছলাম বুলি জানিব পৰা গৈছে। জব্দকৃত হেৰইনখিনিৰ ওজন প্ৰায় 445 গ্ৰাম। আমি গোপনীয়ভাৱে খবৰ পাইছিলোঁ যে নকল সোণৰ ব্যৱসায়ী গুৱাহাটীত মানে কাৰবাৰ কৰিব মানে আমাৰ এৰিয়াত মানে যোৱা কথা। এই মৰ্মে এডিশ্যনেল এছ পি হেডকোৱাৰ্টাৰ মহোদয়ৰ নেতৃত্বত আমি আমাৰ হাতত ইনপুট আছিলে কেইবাদিনৰ পৰা যে ইয়াৰ পৰা এটা হিউজ এমাউণ্ট অফ আমাৰ ছাছপেক্টেড হিৰইন, সেই এমাউণ্টখিনি ইয়াৰ পৰা বহি ৰাজ্যলৈ সৰবৰাহ কৰা হয়, মানে তেওঁলোকে কেৰেলালৈ এইটো ট্ৰেন্সপৰ্ট কৰে। তো সেই সূত্ৰে আমি কেইবাদিনৰ পৰা লাগি আছিলোঁ আৰু যোৱা ৰাতি আমাৰ খবৰৰ গাঁও আউটপোষ্টৰ আই চি আভাজ্যোতি ৰাভাৰ নেতৃত্বত এটা দলে অভিযান চলায় আৰু অভিযান চলাই পেলাই খবৰৰ গাঁও